हेलो एवरीवन, मैं राजश्री मूर चेनेल राजश्री कलेक्शन पास आको अपना ऊर एक भिडिओ लो आई जी मैं आगत एक भिडिओ दिल सो जो अपना यह भिडिओ चाइसे तक मैं अलग गल्पटर कलेक्शन देखा सो मैं इतना और भिडिओ करूँ किसान सेट देखा मैं और जो अपना लगे स्क्रीनशॉट कर मैं व्हाट्सएप और जिमान पारे मोर चेनेल अपना सब्सक्राइब कर शेयर कर नपह जिमान पारे अपने शेयर करेयर करना डिस्काउंट पा सो काइंडली अपना मोर शेयर जो शेयर कर मैंने मोर ज्वेलरी भी शेयर कर एकदम ऑफर दिया हुआ क्लियरेंस ऑफर है जीतु इतना सिचुएशन बहुत बेहतर सब मैं क्लियरेंस ऑफर कर दिया सो जो अपना लगे अपना स्क्रीनशॉट कर मैं व्हाट्सएप कर तो लो पड़े सो के स्टार्टिंग मैं एट गामखारु लकेट देखाम ये गामखारु लकेट और यार फुलीजू हम एने बिराट धुनिया लॉन्ग फुली हम एने दीघल फुली और यार लकेट हम एक टाइपर और फुलीजू एने यार प्राइस तो ओनली सॉरी यार प्राइस तो ओनली 2500 2500 टका यार प्राइस सो जो लगे अपना स्क्रीनशॉट कर अक 2500 टका सो जो लगे अपना स्क्रीनशॉट कर यार मोर ऊर कलर टार्सल बेलेग बेलेग पा यह ब्लैक देखा दी दूटा आसे और सॉरी एक ब्लैक टार्सल मैं लगे थोड़ा टार्सल अपना चूज कर लो पे ब्लैक पा ब्लैक आसे और एक ब्लू आसे मैं देखा दी अपना इच्छा कथा अपना टार्सल ग्रीन पा माल्टी कलर तो पा गोल्डेन पा मैं इतना ब्लू ब्लैक और रेड टार्सल लगे थोड़ा जो अपना गोल्डेन टार्सल लगे गोल्डेन पा जा ग्रीन लगे ग्रीन पा माल्टी कलर लगे माल्टी कलर तो पा और एनेकवा हम और यार प्राइस तो 2500 टका जीटे नल 2500 टका फुलीबू सेम एने दीघलको ओलमा हम और जो अपना लगे अपना स्क्रीनशॉट कर मैं व्हाट्सएप कर जीतु मैं अलग आदि आज मैं मूल पेज आज स्ट्रीज कलेक्शन पर लाइव आने अलमोस्ट दूटा सेट बुक हो गए सो जो अपना लगे अपना मूल स्क्रीनशॉट कर मैं व्हाट्सएप कर और यार प्राइस तो ओनली 2500 और एक सेट देखा मैं इतना अलग स्टोन जाऊँ जीखिनि मोर जास्ट यूर स्टोन सेट है यूर बिराट धुनिया धुनिया स्टोन सेट एने हम पिंक स्टोन है बिराट धुनिया है चेनर लगतो पिंध पारि एने लकेटर लगतो पिंध पारि एने हम एने तीन कलर आसने रेड और एने पिंक आसे एक रेड और पिंक हम एने और एक कम्प्लीट पिंक है चेन लगतो पिंध पारि अक एने टार्सल पिंध पारि और एक आसे माजे माजे अक पार्पल कलर आस देख पारि पार्पल कलर है एने तीन टाइप एवेलेबल आस व्हाइट एंड पिंक कम्बिनेशन एट पार्पल और एट एने ब्लू यार चेन लगे चेन तो पा खाली 100 एट एक्सट्रा हम चेन लगे अपना 100 एट एक्सट्रा हम मैं 2500 है यूर तीन अपना 2600 हम जो चेन लय और जो चेन नल जो रेड टार्सल लगे जी मैं देखा सेटबूर जी टार्सल देखा एने लगे 2500 पड़ा एक्सट्रा चार्ज ना सेन ललो खाली यार प्राइस तो हम अपना 2600 सो जो लगे स्क्रीनशॉट कर एने बिराट धुनिया धुनिया पट थका पटखारू निचना यू बिराट धुनिया अक पिंक हम और यार फुलीबू एने दीघलिया दीघलिया हम बड़ बेसि दीघल न पिनी देखा कारण किसान भाई फुलीबू बहुत दीघल इमान दीघल ना जोखर साइजर है एने फुलीजू सो जो अपना लगे अपना स्क्रीनशॉट कर और यार प्राइस तो ओनली 2500 सो स्टोन है चेन लगे 2600 100 रुपीज एक्सट्रा है यू हेव टू पे 100 रुपीज एक्सट्रा और एल्स सेम प्राइस 2500 ओनली इच जीटे नल 2500 टका और यूर मोर एवेलेबल आसे सो जो अपना मूल स्क्रीनशॉट कर मैं व्हाट्सएप कर सिचुएशन बहुत बेहतर सब कम दिया जीतने सिचुएशन भल हम हम अपना यू प्राइस नपा पे सोके मैं इतना और दूटा सेट देखा एट देखा बिराट धुनिया सेट यू ओनली वन पीस आसेगे बहुत डिमांडेबल सेट मोर पेज एगर पिंधि चाव पे बिराट धुनिया लगे पिंधते धुनिया लगे एने सेट पिन्हे लुक्स तो बिराट धुनिया एट यूनिक सेट है चाह पे ऊपर एने मजद फुल चारिफाल एने पट आस तलपिने दो बलमणि हेंग से और यार फुलीजूर इवेन बहुत धुनिया एने यार इयरींगजूर सेम तेनेस एट सेट तो गलपटा भी पिंध पारि गलपटा पिंधे बेसि धुनिया लगे गलपटा टाइप एने यार ओनली वन पीस मोर ऊर इतना एवेलेबल आस यार प्राइस तो 3800 3800 और यार अक रेड अक वन पीस एवेलेबल आस लगे अपना स्क्रीनशॉट कर मोबेल व्हाट्सएप करलि वन पीस एवेलेबल आस बिराट धुनिया सेट है यू एने टोटली डिफरेंट लुक अलग अनकमनक है डिजाइन तो सो जो लगे अपना स्क्रीनशॉट कर टोटल अलग डिजाइन तो बेलेगे बनवा चाह पे यू
এনেকুৱা আৰু এনেকুৱা এটা সেম মাল্টি কালাৰটো আছে সো মই একচুয়ালি টু ইয়াৰ তিনিটা তিনিটাকৈ বনোৱা হৈছিলে বাট এতিয়া মোৰ ওচৰত এটা এটাহে আছে সো যোনে বুক কৰিব তেওঁ পোৱা যাব এইটো আৰু এনেকুৱা এটা মাল্টি কালাৰ আছে মই এটা মাল্টি কালাৰটো আপোনালোকক দেখাই দিম যিটো মাল্টি কালাৰ আছে এইটো এইটো হৈছে মাল্টি কালাৰ মাল্টি কালাৰটো ধুনীয়া আপোনালোকৰ সব কাপোৰৰ লগত যাব এইটো সেম এনেকুৱাই হ'ব পাতখিলা অলপ ডাঙৰ ডাঙৰকৈ হ'ব এইটো এনেকুৱা হ'ব বিৰাট ধুনীয়া পিন্ধিলে একদম ইউনিক লাগিব আপোনাক যিহেতু আমি জোনবিৰি বা ঢোলবিৰি এইবোৰ আমি পিন্ধি থাকোঁ বাট এইটো এটা আপোনালোকক এক্সট্ৰা লুক লাগিব ধুনীয়া লাগিব আৰু ইয়াৰ প্ৰাইচটো হৈছে ছেম 3800 আৰু পুলিযোৰ ইভেন ছেম এনেকুৱাই হ'ব যিটো মই আগত পিন্ধিছিলোঁ মানে ৰঙাযোৰ দেখাইছিলোঁ ছেম এনেকুৱাই হ'ব আৰু এইটো হৈছে ইয়াৰ ছেটটো অনলি 3800 যদি লাগে স্ক্ৰীনশ্বট কৰিব ইয়াৰো অনলি ওৱান পিচ এভেইলেবল আছে দুটাই খালি এক পিচে এভেইলেবল আছে চ' যদি লাগে আপোনালোকে মোক স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব আৰু এটা ব্লেকত দেখাইছোঁ যিহেতু ব্লেকত বহুতে বিচাৰিছিলে মোৰ ওচৰত শেষ হৈ গৈছিলে ষ্টক আছিলে আৰু এতিয়াও মোৰ ওচৰত অকল ব্লেকতে আছে ব্লু ৰেড আছিলে মই ইয়াত দেখাবলৈ নহ'লে চ' অলৰেডি ছ'ল্ড আউট হৈ গ'ল চ' আপোনালোকৰ ব্লেকত লাগিলে ব্লেকত পাব এইটো বহুত ডিমাণ্ডেবল ছেট হয় এইটো বিৰাট ধুনীয়া তলপিনে চেইন আছে এই ছেটটো এটা কাৰণে ভাল ইয়াৰ ইয়াৰিংযোৰ বিৰাট ধুনীয়া এইযোৰ চাব পাৰে মই জাষ্ট এনেই লগাই দেখাইছোঁ এইযোৰ হৈছে ইয়াৰ ইয়াৰিং কিমান হেভি ইয়াৰিং চাব পাৰে দামো বৰ বেছি নহয় আৰু এইটো হৈছে নেক পিচটো এনেকুৱা হ'ব ব্লেকত হয় খালী ব্লেক হয় কমপ্লিট ব্লেক তাৰ চেলালো ব্লেকত আছে চেইনত লাগিলে চেইনতো পাব আৰু এইটো হৈছে ইয়াৰ ইয়াৰিং আৰু ইয়াৰ প্ৰাইচটো হৈছে অনলি 3600 3600 চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব আৰু এইটো 3600 আৰু ইয়াতকৈ এটা অকণমান সৰু আছে এইটো প্ৰাইচটো হৈছে 3500 চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব ফুলিযোৰ কিন্তু একে চাইজে হ'ব 3500 and 3600 চ' যদি আপোনালোকক লাগে আপোনালোকে ইনষ্টেণ্ট বুক কৰিব বিৰাট ধুনীয়া ছেট হয় এইটো অনলি টু পিচ এভেইলেবল আছে চাব পাৰে এইযোৰ ইয়াৰিং এইযোৰ হৈছে ইয়াৰিং আৰু এইটো হৈছে ছেটটো মই জাষ্ট এনেই লগাই দেখাইছোঁ নেকত এনেকুৱা হ'ব আৰু ইয়াৰ প্ৰাইচটো হৈছে অনলি 3600 যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব অনলি 3600 হৈছে ইয়াৰ প্ৰাইচ আৰু এটা আছে 3500 দিছ ওৱান ইজ 35 আৰু এইটো হৈছে 3600 যিটোৱে নলওক প্ৰাইচটো 100 rupees এক্সট্ৰা মানে অলপ বেছি হয় চাইজটো মেটাৰ চাইজটো লৈ চ' এইবোৰ মোৰ ওচৰত এভেইলেবল আছে আৰু এটা দেখাইছোঁ জাপি ছেট এইটো এইটো এটা হৈছে ৰেড কালাৰ তাৰ জাপি এইটো বিৰাট ধুনীয়া হয় ফুলিযোৰ বেছি ধুনীয়া চিম্পল ইয়াৰ লগত আঙুঠি লাগিলে আঙুঠি মেটচ কৰি কম্বুকে ল'ব পাৰে এইযোৰ হৈছে ফুলি চিম্পল টপত হ'ব ফুলিযোৰ আৰু এইটো হৈছে জাপিটো এটা বিগ চাইজ জাপি হয় মিডিয়াম নহয় ডাঙৰ চাইজৰ জাপি এইটো আৰু এইযোৰ ফুলিযোৰ হয় আৰু ইয়াৰ লগত আপুনি যদি মেটচ কৰি যদি ফিংগাৰিং লয় ফিংগাৰিঙো এনেকুৱা টাইপৰ আছে যদি লাগে ল'ব পাৰে মই দেখাই দিছোঁ যদি কম্বো কৰি ল'ব বিচাৰে তেতিয়াহ'লে থাকোঁতেই লৈ ল'ব পাৰে পিছত হয়তো নাথাকিব পাৰে এইটো এইযোৰ হৈছে ফিংগাৰিং যদি আপুনি ইচ্ছা কৰে ইয়াৰ লগত ফিংগাৰিংটো মিলাই আপোনালোকে কম্বকে ল'ব পাৰে পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিচৰ হয় আৰু ইয়াৰ প্ৰাইচটো হৈছে 3800 3800 হৈছে এই জাপিটোৰ প্ৰাইচ যিটো ডাঙৰ চাইজ হয় বিগ চাইজ হয় আৰু যদি আপুনি ফিংগাৰিংটো লয় তেতিয়াহ'লে 1500 এক্সট্ৰা হ'ব 1500 টকা এটা এক্সট্ৰা হ'ব আৰু যদি আপোনালোকে এই দুটা কম্বকে লয় তেতিয়াহ'লে আপোনালোকে এইটো অনলি 1400 পাব 100 rupees এটা ছেটটোৰ লগত এইটো মানে কমি যাব চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব ফিংগাৰিঙৰ লগত পোৱা যাব 100 rupees লেছ হৈ যাব তেতিয়া চ' যদি লাগে আপোনালোকে মোক স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব চেইনত লাগিলে চেইনতো পোৱা যাব বা টাৰ্চেল লাগিলে টাৰ্চেলতো পোৱা যাব আৰু এটা গল্প এটা দেখাইছিলোঁ মই দেখাবলৈ থাকি গ'ল একচুৱেলি গল্পটাটো বিৰাট ধুনীয়া এটা গল্পটা হয় এইটো চাব পাৰে ডাবল ষ্টেপ গল্পটা দুটা ষ্টেপ কভাৰ কৰে গল্পটাটো বিৰাট ধুনীয়া হয় ওপৰটো এটা আছে তলপিনটো এনেকুৱা হেং হৈছে পিন্ধিলে বহুত ধুনীয়া লাগে দেখিবলৈ এনেকুৱা হ'ব ডাবল ষ্টেপ আৰু ইভেন ইয়াৰ ফুলিযোৰ তেনেকুৱা ছেম ডাবল ষ্টেপেই হয় এইযোৰ হৈছে এনেকুৱা ফুলি ডাবল ষ্টেপ আৰু গল্পটাডাল এনেকুৱা ডাবল ষ্টেপেই হ'ব আৰু ইয়াৰ প্ৰাইচটো হৈছে 3800 3800 চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব অনলি ওৱান পিচ এভেইলেবল আছে অকল এপিচে এভেইলেবল আছে 3800 অনলি আৰু অনলি ওৱান পিচ এভেইলেবল আছে আৰু ইয়াৰ লগত যদি আপুনি মই জাষ্ট দেখাইছোঁ যদি ফিংগাৰিঙো মেটচ কৰি পিন্ধিব বিচাৰে যে মোৰ ইয়াৰ লগত এটা ফিংগাৰিং মই এক্সট্ৰাকৈ লৈ পেলাই পিন্ধোঁ তেতিয়াহ'লে ইয়াৰ ডিজাইনৰো ফিংগাৰিং আপোনালোকে পাব কাৰণ মোৰ কম্বো থাকোঁতে মই দেখাই দিওঁ যদি লাগে চৰি এইটো নহয় একচুৱেলি এইটো যদি আপোনালোক কম্বো কৰি ল'ব লাগে তেতিয়াহ'লে আপোনালোকে ফিংগাৰিঙো পাব তেতিয়া আপোনালোকে ছেটৰ লগত কম্বো হৈ যাব তেনেকৈ কম্বো কৰি আপোনালোকে ল'ব পাৰে যদি ইচ্ছা কৰে মই সেইকাৰণে দেখাই দিওঁ পিছত বিচাৰিলে শেষ হৈ যায় বহুতে কম্বো কৰি লয় সেইটো কাৰণে এইটো চাব পাৰে
কমপ্লিট গলপতা ফুলি আর ইয়ার লগত ইয়ারিং ইয়ারও সেম হব আপনি 3800 হয় আর 1400 হয় যদি আপনাদের কম্বোকে লয় তাহলে 100 রুপিসটা লেস হয়ে যাব এইটা অকল 1400 হব তেতিয়া তো যদি লাগে স্ক্রিনশট করব ওয়ান পিসে এভেলেবল আছে সোকে আর এটা মই আর দেখাই দিছো আর এটা একটা জাপি দেখাইছো এটারও এটা রিস্টক হয়েছে এপিসে আছে যেহেতু আগর ভিডিওবো দেখাইছিল মোর কারণে সব সোল আউট হয়ে গেল এটা ওয়ান পিস এভেলেবল আছে সো যদি লাগে লব পারে এটু বিরাট ধুনিয়া গোল্ডেন বিটস আছে জাপিটা বিরাট ডাঙর হয় এটা ইউনিক লাগে দেখিলে পিঁধিলে ইউনিক লাগে এইটু এটা টোটেল আপনি শাড়ির লগতো পিঁধিব পারে কোনো কথা নাই যে চাদর মেখলার পিঁধিব পারি বা গ্রাউনের লগতো পিঁধিব পারে টোটেল আনকমন হয় কারণ এই গোল্ডেন বিটস আছে কারণে বেশি ধুনিয়া লাগে এইটু ওয়ান পিস এভেলেবল আছে ইয়ার ফুলিজুর এনেক হ্যাঙ্গিং হব পড়ে গেছে একচুয়ালি মোর কান বেশি ঝুমকা পিঁধি থাকার কারণে কানের হেরি অকান লুজ হয়ে গেছে সো এনেক হব ফুলিজুর আর এই এনেক হব ইয়ার প্রাইসটা হয়েছে 3600 সো যদি লাগে স্ক্রিনশট করব বিচার অফার দিয়ে দিছো কারণ সিটুয়েশনটার কারণে মানে যেহেতু প্রাইস অকান ডাউন করে দিছো আপনাদের লো পারে যদি এটা লোক বিচার পিছত আক এই প্রাইসত নাপাব এই পিছত আপনি লবলে গেলে নিয়ার বার 38 মানে আহিব বাট এটা মানে 36 দিয়ে দিছো সো যদি লাগে আপনাদের স্ক্রিনশট করে লব পারে মানে যেটা আপনাদের অফার দি তো আপনাদের লই থলে আপনার কারণে ভাল কারণ ইনস্ট্যান্ট দামগুলো বাড়ি গেলে পিছত আপনাদের প্রবলেম হয়ে যায় সো সেই কারণে মই এইখানে আপনাদের দেখালো আর যদি আপনাদের আর কিবা লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব আর দুই একটা স্টোনেরও দেখাই লো মই স্টোনের যুর গোল পলিশর আছে গোল পলিশর দুটামান সেট দেখাই দিছো গোল পলিশর এনেক হিলিখা সিন আছে যদি আপনাদের লাগে এনেকা হিলিখা সিন লব পারে 2400 আর 2300 হয় দুডাল লেংথ চাব পারে এই 24 ইঞ্চ এই 28 ইঞ্চ 2400 আর 26 এনেই ইউজ করব পারে বাট রাফ ইউজ নহয় কেউ সিলভার বেস গোল পলিশর হয় 24 আর 2300 আছে ইয়ার প্রাইস সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব আর কিছু ডুগডুগি দেখাইছো শেষ হবলে হল এইখানে সো আপনাদের যদি লাগে লব পারে লাস্টত দিয়া হয়েছে এইব মানে অকল এটা পিসে আছে কি এইটু এনেকা ডুগডুগি চেনত বা টার্সেটত লব পারিব বিরাট ধুনিয়া হয় কাটিং ডুগডুগি হয় মিনা করা হয় ফুলিজু একদম সিম্পলত হয় টপত হব সিম্পল টপ বড় বেশি হেভি নহয় সিম্পল টপত আর এনেকা ডুগডুগি হয় ইয়ার প্রাইসটা হয়েছে অকাল 2500 সো যদি লাগে আপনাদের স্ক্রিনশট করে মোক হোয়াটসঅ্যাপ করব এনেকুৱা আপোনালোকৰ বেলেগ কালাৰটো পোৱা যাব যদি আপোনালোকক লাগে বেলেগ কালাৰটো পাব অনলি ওৱান পিচ এভেইলেবল আছে ষ্টক ক্লিয়াৰেন্স অফাৰ হয় সব হেক কৰা হৈ গৈছে আৰু এটা মাল্টি কালাৰ যদি জাপি লাগে আপোনাক মই মাল্টি কালাৰ চিনত লগাই থৈছোঁ যদি মাল্টি কালাৰ জাপি লাগে এনেকুৱা সব কালাৰ থকা জাপি বিগ মিডিয়াম চাইজ নহয় কিন্তু বিগ চাইজৰ জাপি হয় এনেকুৱা ফুলিযোৰ টপত হ'ব চেম এনেকুৱা টপত হ'ব ফুলিযোৰ মই এনেকৈ জাষ্ট লগাই দেখাইছোঁ এইযোৰ হৈছে টপত ফুলিযোৰ এনেকুৱা টপত আর এই মাল্টি কালার জাপি হয় আর ইয়ার প্রাইসটা হয়েছে 3500 যদি লাগে স্ক্রিনশট করব অনলি ওয়ান পিস এভেলেবল আছে মাল্টি কালার মানে টার্সেল লগাই থাকুন আপনাদের যদি চেইন লয় তাহলে 100 রুপিসটা এক্সট্রা হয় 100 রুপিসটা এক্সট্রা হব যদি চেইন লয় আদারওয়াইজ সেম প্রাইস হব আর এটা মাল্টি কালার দেখাইছি এনেকাই ডুগডুগি বিরাট ধুনিয়া হয় ডিমান্ডেবল সেট হয় এবার বনায় থাকা হয় এনেকা হব ফুলিজু এই ফুলিজু বিরাট ডাঙর হয় ফুলিযোৰ মই এনেকৈ জাষ্ট লগাই দেখাইছোঁ এইযোৰ ফুলিযোৰ কিন্তু বিৰাট ডাঙৰ চাইজৰ হয় আৰু এইটো হৈছে ডুগডুগি ডুগডুগিটো কিন্তু ডাঙৰ চাইজৰ বিৰাট ধুনীয়া হয় আৰু এইটো হ'ব ডুগডুগিটো আৰু ইয়াৰ প্ৰাইচটো চেম 2500 চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰিব ইয়াৰো মাল্টি কালাৰ এভেইলেবল আছে আৰু ৰেডতো পাব এনেকুৱা ৰেডত আছে আৰু ফিৰোজা কালাৰ চবৰে এটা এটা পিচ এভেইলেবল আছে এইটো এইটো ৰেডত হ'ব যদি ৰেডত লাগে ৰেডত হ'ব ফুলিযোৰ চেম তেনেকুৱা ডাঙৰ হ'ব প্ৰাইচ চেম 2500 যদি লাগে আপনাদের স্ক্রিনশট করবো এই সব সিলভার বেস গোল্ড পলিশর হয় আর একটা হিলিখা সিন আছে দেখাই দিছো মই এইটো হিলিখা মণি বলে কয় এইটো বিরাট ধুনিয়া হিলিখা মণি হয় এনেকুৱা হব পিনিলেও ধুনিয়া লাগে সব পিনে হিলিখা হব সব রূপর হয় এবার আর ইয়ার ফুলিজু এনেকা সিম্পল হ্যাঙ্গিংত হব এইটো এইটো হয়েছে ফুলি এইযোৰ হৈছে ফুলি আৰু এইটো হৈছে ছেট বিৰাট ধুনীয়া হয় এইটো যদি লাগে স্ক্ৰীনশ্বট কৰিব 3800 অনলি 3800 আৰু ইয়াৰ ওচৰত অকল এপিছে এভেইলেবল আছে চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব আৰু সৰু সৰু কেৰুমণি ছেট আছে এইবোৰ বিৰাট ধুনীয়া চিম্পল এনেই পিচ দিব পৰাকৈ আপোনালোকে এনেই গিফ্ট দিবলৈও ভাল কাৰোবাক বা এনেই ল'ব পাৰি
আর ফুলিযোৰ বহুত ধুনীয়া হয়, বৰ বেছি ডাঙৰ নহয় বৰ বেছি সৰু নহয়, চিম্পল মণি চিম্পল টপ হয় এনেকুৱা। আৰু এইযোৰ হৈছে কেৰুমণি আৰু ইয়াৰ শিলিখা আৰু ইয়াৰ প্ৰাইচটো হৈছে অনলি 2000, অকল 2000 টকা। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, অকল এপিচে এভেইলেবল আছে, অনলি ওৱান পিচ এভেইলেবল আছে, প্ৰাইচো বেছি নহয়, অনলি 2000। চ' যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি হোৱাটছএপ কৰিব। আৰু যিবোৰ দেখাইছিলোঁ চিলভাৰ, চিলভাৰত অকল ওৱান পিচ এভেইলেবল আছে, ৰঙা টাৰ্চেল পাব লগত, এনেকুৱা চিলভাৰত হ'ব এনেকুৱা, চৰি ফুলিযোৰ পৰি গৈছে একচুৱেলি, এনেকুৱা চিলভাৰত হ'ব ফুলিযোৰ, এনেকুৱা মাজত ৰঙা মিনা হ'ব, 2800, 2800 টকা। চ' যদি লাগে স্ক্ৰীনশ্বট কৰিব, অনলি ওৱান পিচ এভেইলেবল আছে। চ' মই ইয়াৰ ষ্টোনৰ মই এইখিনি দেখাই দিছোঁ, আৰু যদি আপোনালোকক লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। লিমিটেড ষ্টক হয় এইবোৰ, মোৰ ওচৰত এতিয়া এভেইলেবল আছে, যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব। আৰু আৰু যদি কিবা এক্সট্ৰা জানিব লগা থাকে তেতিয়া আপোনালোকে মোক হোৱাটছএপ কৰি জনাই দিব। চ' অ'কে, আজি ইমানেই দেখালোঁ, আৰু এটা ভিডিঅ' মই আপোনালোকক শ্বৰ্টলি দি থাকিম, তাত পাঠনৰ বস্তু দেখাম। চ' চাব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু এটা মই লিংক দি দিম আপোনালোকে, মোৰ যিটো দুটা চেনেল আছে তাতো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু মোৰ পাৰ্চনেল চেনেলো খুলি লৈছোঁ মই, ৰাজশ্ৰী চেনেল চেনেল বুলি, সেইটো যাতে আপোনালোকে তাতো ছাবস্ক্ৰাইব কৰে। চ' অ'কে, চাই থাকিব আৰু আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্ট দি থাকিব, আৰু কিবা জানিব লগা থাকিলে বা চাব লগা জানিলে আপোনালোকে মোক কমেণ্টত বা কল কৰি জনাব। চ' টিল দেন, বাই, হেভ এ নাইচ ডে।